অতি দুৰ্ভাগ্যজনক কথা, আমাৰ দুনি এছ এম টি গাঁৱৰ চেনেহী শইকীয়া নামৰ প্ৰায় নব্বৈ ঊৰ্ধৰ এগৰাকী বৃদ্ধাৰ আজি মৃত্যু হ'ল। আৰু এই মৃত্যু হোৱাৰ পিছত মানে বানপানী আহিছে ডিমিলা নদীৰ বাঢ়নী পানীৰ কাৰণে। আজি কিছুদিন আগত আপোনালোকে দেখিছে, বাতৰি কৰিছে, কিছুদিন আগত আপোনালোকে বাতৰি পৰিৱেশন কৰিছে, ডিমিলা নদীৰ বাঢ়নী পানীয়ে গোটেই অঞ্চল প্লাৱিত কৰিছিল আৰু তাৰ কাৰণে এই অঞ্চলৰ মানুহৰ দুৰ্দশাৰ অৱস্থা নোহোৱা হৈছিল। আৰু তেনে ক্ষেত্ৰত আজি আকৌ পুনৰবাৰ এই যি পলংকৰী বানৰ কাৰণে আকৌ নতুনকৈ বানপানী আহিছে। আৰু বানপানীৰ ফলত আচলতে বৃদ্ধগৰাকীৰ যি ৰাজহুৱা শ্মশান নোহোৱাৰ কাৰণে ঘৰুৱাভাৱে যি ঘৰৰ নিজৰ মাটিতেই সৎকাৰ কৰাৰ যি ব্যৱস্থা, আচলতে একাঠু পানীত লৈ যাবলগীয়া অৱস্থা হোৱাটো আচলতে আমাৰ কাৰণে দুৰ্ভাগ্যৰ বিষয়। আৰু চৰকাৰখনে আচলতে হকে বিহকে বিভিন্ন সময়ত বিভিন্ন আঁচনি দিছে, কিন্তু আজিলৈকে দুনিয়া অঞ্চলত এখন ৰাজহুৱা শ্মশানৰ কাৰণে কোনো ধৰণৰ ভূমি আবণ্টনৰ কথা কিন্তু চিন্তা কৰা নাই। তেখেতসকললৈ আমি এটা অনুৰোধ জনাম যাতে ভৱিষ্যতৰ দিনত এনেধৰণৰ বানপীড়িত এলেকা অঞ্চলসমূহত যাতে ৰাজহুৱা শ্মশানৰ এটা ব্যৱস্থা কৰি এই অঞ্চলৰ ৰাইজৰ মানুহৰ যি মৃত্যুৰ মুখত পৰাৰ পিছত সৎকাৰৰ ব্যৱস্থাৰ কাৰণে ৰাজহুৱা শ্মশান এখনৰ ব্যৱস্থা কৰি দিয়ে।